এমাহ জোৰা ৰোজাৰ অন্তত আজি পবিত্ৰ ঈদ ৰাজ্যজুৰি পালন কৰা হৈছে। ঈদ কিন্তু ঈদৰ যি নামাজ, এই নামাজ এইবাৰ কোনো ৰাজহুৱা স্থানত অনুষ্ঠিত নহ'ল। মই ভিডিঅ' জাৰ্ণেলিষ্টগৰাকীক দেখুৱাবলৈ অনুৰোধ জনাইছোঁ। মই আছোঁ হাজো সমষ্টিৰ এই একাদি যি ঈদগাহ মৈদান, এই ঈদগাহ মৈদানত উপস্থিত আছোঁ। এই ঈদগাহ মৈদানৰ পৰিৱেশ দেখিলে সঁচাকৈ দুখ লগা দৃশ্যমান হৈছে, কিয়নো হাজাৰ হাজাৰ লোকে ইয়াত ঈদত নামাজত অংশগ্ৰহণ কৰে। যদিও ৰাজ্য চৰকাৰে জাৰি কৰা যি SOP, এই SOPৰ প্ৰতি সন্মান জনাই ঈদগাহ পৰিচালনা সমিতিয়ে হওক বা এই অঞ্চলৰ ৰাইজে হওক, ঘৰতে নামাজ আদায় কৰা পৰিলক্ষিত হৈছে। এক নিমাওমা পৰিৱেশ এই একাদি অঞ্চলত থকা এই ঐতিহাসিক একাদি ঈদগাহ মৈদানৰ দৃশ্য। ইয়াত যেন যি দৃশ্যমান হৈছে, ক'বলৈ গ'লে সঁচাকৈ দুখ লগা, কিয়নো এজনো লোক নাই ইয়াত। কোনো ধৰণৰ জাকত জিলিকা দৃশ্য ইয়াত দেখিবলৈ পোৱা নাই। ঈদ বুলি ক'লে এই ঐতিহাসিক যি এই ঈদগাহ মৈদান, এই ঈদগাহ মৈদানত প্ৰতিদিনে প্ৰতি বছৰে ইয়াত ঈদৰ দিনা হাজাৰ হাজাৰ লোকে ইয়াত নামাজ আদায় কৰে, কিন্তু এইবাৰ কোনো ধৰণৰ ইয়াত জাক জমকতা নাই। কথা পাতিবলৈ চেষ্টা কৰিছোঁ, অকণমান ব্যতিক্ৰম এইবাৰ ঈদ যিহেতু চৰকাৰী SOP জাৰি কৰিছে, কেনেকুৱা আচলতে কি ক'ব? হয় হয়, মই পোনপ্ৰথমতে এই ঈদৰ মই শুভেচ্ছা জনাইছোঁ গোটেই অসমবাসী তথা ভাৰতবাসীক। আচলতে এইটো খুবেই দুখজনক যে এনেকুৱা আমাক কৰোণা মহামাৰীৰ কাৰণে আমাৰ চৰকাৰে যি আমাৰ নিৰ্দেশ জাৰি কৰিছে, আৰু ৰাইজেও সজাগ হৈছে, বহুতখিনি সজাগ হৈছে, যাৰ কাৰণে এইবাৰ ঈদ উল ফিতৰৰ নামাজ আমাৰ ঈদগাঁৱত হোৱা নাই, যিখন ঈদগাঁৱত প্ৰায় আজি 35-40 বছৰৰ পৰা আমি 4,000-5,000 মানুহ একেলগে সমীহ হিচাপে নামাজ পঢ়োঁ এমহে ৰজাৰ অন্তত। কিন্তু এই কৰোণা মহামাৰীৰ কাৰণে এতিয়া সম্পূৰ্ণ নিমামা পৰিৱেশ, সকলোৱে ঘৰতে নামাজ, হয় হয় ঘৰতে নামাজ পঢ়িছে। এই সমূহীয়া নামাজ যিহেতু আমাক চৰকাৰে আদেশ জনাইছে আৰু ৰাইজেও সজাগ হৈছে, সমূহীয়া নামাজ আমাৰ সম্পূৰ্ণভাৱে এইটো বিৰত কৰা গৈছে, সকলোৱে ঘৰে ঘৰে নামাজ আদায় কৰিছে। ধন্যবাদ। এয়া আচলতে ঈদগাহ পৰিচালনা সমিতিৰ সম্পাদক ৱাহিদুৰ ৰহমানৰ পৰা আমি জানিলোঁ। আচলতে সম্পূৰ্ণ চৰকাৰী নীতি পালন কৰি এনেদৰে ঘৰতে নামাজ আদায় কৰিছে, কথা পাতিবলৈ চেষ্টা কৰিছে। ঈদ বুলি ক'লে বৃহত্তৰ একাদি অঞ্চলত এক আনন্দময় পৰিৱেশ বিৰাজমান হয়, কিন্তু যোৱা বছৰ এই বেলি সম্পূৰ্ণ ব্যতিক্ৰম, সম্পূৰ্ণ ব্যতিক্ৰম। ইয়াত যিধৰণে আমাৰ ঈদ আহিলে, যিধৰণে সজাই পৰা তোলা হয় এই ঈদগাহখন, এই ঈদগাহখন আমাৰ সম্পাদকে কোৱাৰ নিচিনাকৈ প্ৰায় আজিৰ পৰা 40 বছৰ আগতে স্থাপন হোৱা। ইয়াত বিভিন্ন একাদিৰ লগতে ওচৰ বজাৰৰ যিখিনি গাঁও, এই গাঁওখনৰ পৰাই কিছু ধৰ্মাৱলম্বী মানুহে ইয়াত ঈদৰ নামাজ পালন কৰে। কিন্তু এইবাৰ মহামাৰীৰ কাৰণে চৰকাৰে যি নিৰ্দেশ দিছে, এই নিৰ্দেশক আমি মানি লৈ আমি সকলোৱে ঘৰতে নামাজ আদায় কৰাৰ কাৰণে চেষ্টা কৰিছোঁ। আৰু ঈদগাহ আপোনালোকে নিজে প্ৰত্যক্ষ কৰিছে, নিমামা পৰিৱেশ। ঈদ বুলি ক'লে বিশেষকৈ তীৰ্থনগৰী হাজোত এক সমন্বয়ৰ বাৰ্তা সৃষ্টি হয়, হিন্দু মুছলমান এক হয়, কিন্তু এইবাৰ সম্পূৰ্ণ বিপৰীত, কি ক'ব? নাই, সম্পূৰ্ণ বিপৰীত নহয়। সকলোৱে যিবিলাক হিন্দু বা হিন্দু মুছলমান যি আমাৰ হাজোৰ ঐক্য, এই মিলনভূমি, এইটো সদায় আছে। হয়তো এবাৰ আমাক ওচৰত আহিব পৰা নাই, ফোনযোগে হ'লেও আমাক শুভেচ্ছা প্ৰদান কৰিছে আমাৰ হিন্দু ধৰ্মৰ ভাইসকলে, যিবিলাক বন্ধু আছে আমাক মেছেজযোগে হওক ফোনযোগে হওক শুভেচ্ছা দিছে। আমাৰ যিটো হিন্দু মুছলিমৰ যিটো মিলনভূমি, সেইটো সদায় অটুট আছে আৰু অটুট থাকিব নিশ্চিতভাৱে। মই পুনৰ কৈছোঁ, তীৰ্থনগৰী হাজো বুলি ক'লে বিশ্ব দৰবাৰত এক স্থান আছে, কিয়নো সমন্বয়ৰ মিলনভূমি। ইয়াত হিন্দু মুছলমানৰ কোনো প্ৰভেদ নাই, হিন্দুৰ অনুষ্ঠানত মুছলমানৰ যি অংশগ্ৰহণ বা মুছলমানৰ ইছলাম ধৰ্মৰ লোকসকলৰ যি পবিত্ৰ ঈদ, হিন্দুসকলেও যি একগ্ৰতাৰে উদযাপন কৰাৰ ক্ষেত্ৰত নামি পৰে। কিন্তু এইবাৰ ব্যতিক্ৰম মই পুনৰবাৰ দেখুৱাবলৈ অনুৰোধ জনাইছোঁ। এয়া আচলতে সম্পূৰ্ণ ঈদগাহ মৈদানৰ দৃশ্য, এক নিমামা পৰিৱেশ যেন জনশূন্য হৈ পৰিছে, কিয়নো হাজাৰ হাজাৰ ভক্ত, হাজাৰ হাজাৰ লোকে ইয়াত পবিত্ৰ ঈদৰ দিনা ইয়াত আহি নামাজ আদায় কৰে। বিভিন্ন ধৰণৰ খেল ধেমালি প্ৰতিযোগিতা হয় বা বিভিন্ন সাংস্কৃতিক অনুষ্ঠানৰো আয়োজন হয়, কিন্তু সবাতোতকৈ ডাঙৰ কথা ইয়াত জিকিৰ পৰিৱেশন হয় বা অন্যান্য যে কাৱালী পৰিৱেশন হয়, কিন্তু আজিৰ যি দৃশ্য, আজিৰ এই দৃশ্যই যেন সকলো যেন এক নিমামা পৰিৱেশ বিৰাজমান কৰিছে, সমগ্ৰ অঞ্চলত এক নিমামা পৰিৱেশ, কিয়নো এই যি ঈদৰ যি ঈদৰ সময়ত যি কৰোণা ভাইৰাছৰ যি তাণ্ডৱে যেন এক প্ৰকাৰ সকলো আনন্দ কাঢ়ি নিছে, মই এই দেখুৱাইছোঁ হাজোৰ এই একাদি অঞ্চলৰ পৰা, যেন এক সম্পূৰ্ণ ব্যতিক্ৰমী দৃশ্যই যেন এই ঈদগাহ মৈদানক এক নিমামা পৰিৱেশলৈ বিৰাজমান কৰিছে। হয়,